সেনা শিবিৰত ভাৰতীয় ক্ৰিকেটাৰ মহেন্দ্ৰ সিং ধোনী বেট বল এৰি হাতত মাৰণাস্ত্ৰ তুলি লৈছে ভাৰতীয় ক্ৰিকেটাৰগৰাকীয়ে কিন্তু হাতত মাৰণাস্ত্ৰ তুলি সেনা শিবিৰত কি কৰিছে ধোনীয়ে আহক চাওঁ অন্য এক ৰূপত ধোনী হাতত বেট নহয় এইবাৰ ধোনীৰ হাতত AK-47 সেনাবাহিনীত যোগ দিলে MS ধোনীয়ে বিশ্বকাপৰ পিছত ক্ৰিকেটৰ পৰা আঁতৰি থকাৰ মন মেলিছে ভাৰতৰ তাৰকা ক্ৰিকেটাৰ মহেন্দ্ৰ সিং ধোনীয়ে ৱেষ্ট ইণ্ডিজ ভ্ৰমণ বাতিল কৰি এতিয়া বিশ্বকাপ বিজয়ী ধোনীৰ মন ভাৰতীয় সেনাৰ কৰ্তব্যত যোগ দিয়া সেই উদ্দেশ্যৰে বুধবাৰে অশান্তিজৰ্জৰ জম্মু কাশ্মীৰৰ টেৰিটৰিয়েল আৰ্মীৰ লেফটেনেণ্ট কৰ্ণেল হিচাপে পেট্ৰলিঙৰ দায়িত্ব অৰ্পণ কৰা হ'ল ক্ৰিকেটাৰজনক টেৰিটৰিয়েল আৰ্মীৰ ভিক্টৰ মৰ্চৰ অংশ হিচাপে 15 দিন তহলদাৰী হিচাপে সেনাবাহিনীত সেৱা আগবঢ়াব MS ধোনীয়ে বিশ্বকাপৰ ছেমিফাইনেলত ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে পৰাজয়ৰ পিছতে সেনাবাহিনীত সেৱা আগবঢ়োৱাৰ ইচ্ছা প্ৰকাশ কৰিছিল ভাৰতীয় দলৰ প্ৰাক্তন অধিনায়কজনে যাৰ বাবে তেওঁ ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে নেখেলাৰ গ্ৰহণ কৰিছিল সিদ্ধান্ত ধোনীৰ এই নতুন ৰূপত আহ্লাদিত হৈছে দেশবাসী নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰশাসনৰ নিৰ্দেশনাক কেৰেপ নকৰে ৰাজ্যৰ বিদ্যালয়সমূহে এতিয়াও স্কুল বেগৰ গধুৰ বুজা লৈ শিক্ষা গ্ৰহণ কৰি আহিছে শিক্ষাৰ্থীসকলে বুধবাৰে এই প্ৰসংগত বিধানসভাত সৰব হৈ পৰে কংগ্ৰেছ বিধায়ক ৰকিবুদ্দিন আহমেদ 2018 চনৰ 5 অক্টোবৰৰ এটা নিৰ্দেশ এই নিৰ্দেশ জাৰি কৰিছিল মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ যুটীয়া সচিব মনীষ গাৰ্গে এই নিৰ্দেশটোত প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ স্কুল বেগৰ ওজন আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাচুল নিৰ্ধাৰণ কৰিবলৈ নিৰ্দেশ দিয়ে প্ৰতিখন ৰাজ্যৰ চৰকাৰক সেই মৰ্মে ৰাজ্যৰ প্ৰাথমিক শিক্ষা বিভাগে যোৱা বছৰ 12 ডিচেম্বৰত জাৰি কৰে এক অধিসূচনা এই অধিসূচনাত নিৰ্ধাৰণ কৰি দিয়া হয় স্কুল বেগৰ ওজন হোমৱৰ্ক আৰু বিদ্যালয়ৰ মাচুল এই অধিসূচনা মৰ্মে প্ৰথম দ্বিতীয় শ্ৰেণীৰ শিক্ষাৰ্থীৰ স্কুল বেগৰ ওজন হ'ব লাগিব 1.5 কেজি তৃতীয়ৰ পৰা পঞ্চম শ্ৰেণীৰ শিক্ষাৰ্থীৰ স্কুল বেগৰ ওজন হ'ব লাগিব 2-3 কেজি ষষ্ঠৰ পৰা সপ্তম শ্ৰেণীৰ শিক্ষাৰ্থীৰ স্কুল বেগৰ ওজন হ'ব লাগিব 4 কেজি অষ্টম আৰু নৱম শ্ৰেণীৰ শিক্ষাৰ্থীৰ স্কুল বেগৰ ওজন হ'ব লাগিব 4.5 কেজি দশম শ্ৰেণীৰ শিক্ষাৰ্থীৰ স্কুল বেগৰ ওজন হ'ব লাগিব 5 কেজি এই নিৰ্দেশনা উলংঘা কৰি বিদ্যালয় কৰ্তৃপক্ষই যাতে শিক্ষাৰ্থীক কিতাপৰ অধিক বোজা দিব নোৱাৰে তাৰ বাবে জিলা পৰ্যায়ত গঠন কৰা হয় স্পেচিয়েল স্কোৱাড কিন্তু চৰকাৰে কঠোৰ নিৰ্দেশনা দিয়াৰ পিছতো বিগত 6 মাহে কাৰ্যকৰী কৰা নাই এই নিৰ্দেশনা ফলত কিতাপৰ বোজালৈ কঁকাল বেঁকা হৈছে কণ কণ শিক্ষাৰ্থীসকলৰ এই প্ৰসংগটো আজি বিধানসভাত কংগ্ৰেছ বিধায়ক ৰকিবুদ্দিন আহমেদে উত্থাপন কৰে শিক্ষা বিভাগে মূল অভিযোগৰ পৰা ফালৰি কাটি অত্যধিক ওজনৰ স্কুল বেগ শিক্ষাৰ্থীসকলে ল'ব লগা হোৱা নাই বুলিহে মন্তব্য কৰে চৰকাৰৰ এই মিথ্যাচাৰক তীব্ৰ সমালোচনা কৰে বিধায়ক ৰকিবুদ্দিনে এইটো আইনত পৰিণত হোৱাৰ পিছত ইয়াত কোনো নিৰ্দেশনা মই নাভাবোঁ জাৰি হৈছে আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহ কঠোৰভাৱে বিভিন্ন সময়ত আমাৰ পবিত্ৰ বিধানসভাৰ মন্দিৰত এইটো বিষয়লৈ বহুত আলোচনা হৈছে বহুত ডিছকাশ্যন হৈছে বহুতে ভাগ লৈছে আৰু এই অধিসূচনা জাৰি হোৱাৰ পিছত শিক্ষা বিভাগে ইয়াৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা লৈছে নে কিছুমান মানুহৰ বিশেষ বুজাবুজিত সেইবিলাক তেনেকৈ চলি আছে ইফালে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাচুল নিয়ন্ত্ৰণৰ ক্ষেত্ৰতো চৰম দায়িত্বহীনতাৰ পৰিচয় দিছে চৰকাৰে ব্যক্তিগত বিদ্যালয়ৰ মাচুল নিয়ন্ত্ৰণৰ বাবে যোৱা বছৰে এখন আইন প্ৰণয়ন কৰাৰ পিছতো ৰাজ্যৰ ব্যক্তিগত বিদ্যালয়সমূহে নিজ ইচ্ছামতে উচ্চ হাৰত শিক্ষাৰ্থীৰ পৰা লৈ আহিছে মাচুল অধিকাংশ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত ৰাজনৈতিক নেতা মন্ত্ৰী বিধায়ক তথা আমোলা বিষয়াৰ সন্তানে অধ্যয়ন কৰাৰ বাবেই এইসমূহ বিদ্যালয়ক লেকাম লগাবলৈ সমৰ্থ হোৱা নাই চৰকাৰ এতিয়া প্ৰশ্ন হয় আৰু কিমান দিনলৈ শিক্ষাৰ্থীয়ে বব লাগিব অত্যধিক কিতাপৰ বোজা কিমান দিনলৈ উচ্চ হাৰৰ মাচুল ভৰি হাইৰাণ হ'ব লাগিব অভিভাৱকসকল গুঞ্জন কলিতা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বানৰ সুযোগ লৈ চোৰাং চিকাৰীয়ে পিট পিটাই ফুৰিছে লাওখোৱা অভয়াৰণ্যত